Hello everyone, my name is Roy. Welcome to my channel RoysArtyCrafty. So in this video we'll be trying some bold fonts of জনবৰ and we'll be using parallel pen. So let's start the video. এই ভিডিওত আমি bold font or জনবৰ লিখিবলৈ চেষ্টা কৰিম আৰু analysis কৰিম যে শুদ্ধ হল নে নাই কিমান শুদ্ধ হল. So let's start the video. কটো লিখতে প্ৰথমৰ পৰাই ফ্লেট নিব ইউজ কৰি লিখা হৈছে কিন্তু এংগেল বিলাক সেম আৰু গোটেই ফ্লেট আছে তো এটো ভুল হয় এটা সাইডত ক্ষীণ হ'ব লাগিব বন নিচিনা আখৰবোৰ সব একে হ'ব লাগিব কোনোবাটো সৰু হৈছে কোনোবাটো ডাঙৰ হৈছে কোনোবাটো ঘূৰণীয়া হৈছে গোটেইখিনি একে দেখা হয় যাতে সেইটো হ'লে ভাল হ'ব আৰু শুদ্ধ হ'ব এইবোৰ আখৰত গোটেই মাত্ৰা আছে কিন্তু এটাৰ আধা মাত্ৰা লিখা হৈছে কোনোবাটো ওপৰত গৈছে কাৰ্ভটো বেকাকে গৈছে যিটো একে নহয় আৰু ভুল হৈছে আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ ভেৰি মাছ ফৰ ৱাচিং আৰু মাত্ৰা নথকা আখৰবোৰত আধা মাত্ৰা লিখা হৈছে কোনোবাটো সৰু হৈছে কোনোবাটো লেভেল ওপৰত হৈছে কোনোবাটো ডাউনত হৈছে তো এইটো ফুল হৈছে মাত্ৰাবোৰ